নমস্কাৰ বন্ধুসকল, খাতি অসমীয়া টেক ইউটিউব চেনেলটোলৈ পোনপ্ৰথমে আপোনাক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম আপুনি কেৱল আপোনাৰ মোবাইল ফোনটো ব্যৱহাৰ কৰি লেপটপ অথবা পিচি নোহোৱাকৈও কেনেদৰে পাছপোৰ্ট সাইজ ফটোগ্ৰাফ বনাই ল'ব পাৰে, আৰু সেয়াও কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ্লিকেশ্যন ইনষ্টল নকৰাকৈ। তেনেহ'লে আহক পলম নকৰি আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ বাবে পোনপ্ৰথমতে আপুনি আপোনাৰ মোবাইলত থকা কেমেৰা এপটো খুলি লওক আৰু তাৰপিছত কেমেৰা ছেটিংছত গৈ পিকচাৰ সাইজ 3:4 সিলেক্ট কৰক আৰু আপোনাৰ ফটোখন ইয়াত উঠাই লওক। তাৰপিছত আপুনি চিম্পলি আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'লে হ'ল। মই ইয়াত ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি দেখুৱাই দিছোঁ। তাৰপিছত ইয়াত গৈ চাৰ্চ বাৰত লিখক ফটো বেকগ্ৰাউণ্ড চেঞ্জ অনলাইন, আৰু এনেদৰে ইয়াত থকা চেঞ্জ ইমেজ বেকগ্ৰাউণ্ড বুলি অপশ্যনটোত টেপ কৰক। তাৰপিছত আপুনি এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ দেখা পাব। তললৈ স্ক্ৰল কৰিলে আপুনি বেকগ্ৰাউণ্ড ইমেজ আৰু বেকগ্ৰাউণ্ড কালাৰ বুলি দুটা অপশ্যন পাব। ইয়াত আপুনি চিম্পলি আপোনাৰ তুলি থোৱা ফটোখন আপলোড ইমেজত গৈ চিলেক্ট কৰি ল'ব। মই যিকোনো এখন ফটো ইয়াত চিলেক্ট কৰি দেখুৱাই দিছোঁ। তাৰপিছত আপুনি বেকগ্ৰাউণ্ড কালাৰ চিলেক্ট কৰিব। জেনেৰেলি পাছপোৰ্ট ফটোৰ কাৰণে লাইট কালাৰ বেকগ্ৰাউণ্ড প্ৰয়োজন হয়, সেইকাৰণে আপুনি লাইট কালাৰ বেকগ্ৰাউণ্ড এখন চিলেক্ট কৰি ল'ব। মই ইয়াত ব্লু বেকগ্ৰাউণ্ড এখন চিলেক্ট কৰি দেখুৱাই দিছোঁ। এনেদৰে বেকগ্ৰাউণ্ডত টিক কৰি ল'ব। তাৰপিছত তললৈ স্ক্ৰল কৰি ডাউনলোড অপশ্যনত টেপ কৰিব। ইতিমধ্যে ডাউনলোড হৈ গৈছে, চাওক। ডাউনলোড কৰি লোৱা এই ফটোখন পাছপোৰ্ট সাইজ ফটোগ্ৰাফৰ আকাৰত ৰিচাইজ কৰিবৰ বাবে পুনৰ আপুনি আপোনাৰ মোবাইলত ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি ল'ব আৰু তাত চাৰ্চ বাৰত লিখক ৰিচাইজ ইমেজ অনলাইন। এনেদৰে লিখি দিয়াৰ পিছত তললৈ স্ক্ৰল কৰিলে হ'ল আৰু তলত এই ৱেবছাইটটোত আপুনি এণ্টাৰ কৰক। লগে লগে আপুনি ইয়াত ইমেজ এডিট ছেকশ্যনটো দেখা পাব আৰু ইয়াৰ পৰা আপুনি ইতিমধ্যে ডাউনলোড কৰি থোৱা ফটোখন চিলেক্ট কৰি ল'ব। মই চিলেক্ট কৰি দেখুৱাই দিছোঁ। তাৰপিছত আপুনি ইয়াৰ ডাইমেনশ্যনটো 413/531 চিলেক্ট কৰি ল'ব। যাৰ উইথ হ'ব 413 আৰু হাইট হ'ব 531। মই ইয়াক চিলেক্ট কৰি দেখুৱাই দিছোঁ। তাৰপিছত কিপ এছপেক্ট ৰেচিঅ'ত বাই ডিফল্ট ক্লিক হৈ থাকিব, এইটো এনেদৰে থাকিব দিয়ক। আৰু ইমেজ কোৱালিটিটো আপুনি ইয়াৰ পৰা 100 চিলেক্ট কৰি লওক। আমাৰ সম্পূৰ্ণ ফটোখন ইতিমধ্যে প্ৰস্তুত হৈ উঠিল। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰিব আৰু আপোনাৰ মনৰ ভাৱ কমেণ্টত জনাওক নেক্সট ভিডিঅ'ৰ টপিক আপুনি কি বিচাৰে। আৰু এনেধৰণৰ হেল্পফুল ভিডিঅ'বোৰ সময়মতে পাই থাকিবলৈ খাতি অসমীয়া টেক ইউটিউব চেনেলটিক ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল নটিফিকেশ্যনটো ক্লিক কৰি অল কৰি ৰাখক, যাতে আমি দিয়া সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপুনিও সময়মতে পাব পাৰে।